নমস্কাৰ। কবিতাৰ শিৰোনাম জয়মতীৰ আত্মাৰ উক্তি। কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। মই অক্লিষ্ট, মই অশ্লিষ্ট, মই অদাহ্য। চানেকি ৰুচানেকি মহা চানেকি মই দিঠকৰ সত্য। মহা মানৱৰ মই আদৰ্শ সনাতন, কাললৈ নুমাই জ্বলো চিৰকাল মই চিৰ নিত্য, মই মহাসত্য। জগাবলৈ নিষ্পেষিত দলিত ধৰিত্ৰী, প্ৰতিৰোধ কৰিবলৈ পাশৱীয় শকতিৰ উন্মত্ত বিলাস। অমুক শকতিলৈ আচলত মোৰ জাগো অহোৰাত্ৰি। যাক আজি পৃথিৱীৰ নিষ্পেষিত ধৰ্ষিত দলিত স্খলিত যত হত বীৰ্য নিৰাশ মানৱ, দিবলৈ তহঁতক শকতিৰ অগ্নিবাণ, পিন্ধাবলৈ বিজয় তিলক। পাৰে পাৰে জ্বলি আছো জয় সাগৰৰ দিগন্ত পোহৰ কৰি, অনিৰ্বাপিত মই প্ৰদীপ্ত আহক। ব্যৰ্থ কৰি জেৰেঙাৰ হত অত্যাচাৰ ৰোধি, গছকি মই আখুৰীয় শকতিৰ হত অবিচাৰ। ভেদিলো চলনা পাশৱিক ক্ৰূৰতাৰ, পণ্ড কৰি অভিযান অন্ধ ক্ষমতাৰ। জয় সাগৰৰ পাৰে পাৰে ফুৰো মই পূৰ্ণিমাই পূৰ্ণিমাই থাকি উজাগৰে। দেখিছনে অসমীয়া, দেখিছনে ভাৰতৰ দলিত মানৱে, দেখিছনে পৃথিৱীৰ দেশ বিদেশৰ শক্তিহীন আৰ্তসৱে। আছো মই আজিও জীয়াই, অজেয় আত্মালৈ মৃত্যুহীনা মই কলিৰ প্ৰদীপ হৈ অসমৰ কোলা হোৱাই। চালে দেখিবি মোক জয় সাগৰত পূৰ্ণিমাৰ নিশাই নিশাই। ব্যৰ্থ কৰিলে যত পহু শকতিৰ নিৰ্মম অপঘাত। আখুৰীয় সভ্যতাক প্ৰতিৰোধ কৰিবলৈ জগাবলৈ অব্যৰ্থ সংঘাত। উদ্বোধিত কৰিবলৈ আত্মাৰ শক্তিৰ অঘোৰ বিনাশী বজ্ৰপাত। অমোঘ মন্তৰ ময়ী মন্ত্ৰদাত্ৰী, দধিচি ত্যাগৰ কৰি পুনৰভিনয়। জেৰেঙাত অস্থি দিলো ৰচিবলে নবীন ধৰিত্ৰী। মহা মানৱৰ দৈবী বিজয়ৰ আলোক বন্তি মই জয়মতী। কালাগ্নি জিনি মই জ্বলো জয় সাগৰত শকতি যজ্ঞ সম, কেতিয়াও নুনুমাই প্ৰেৰণাৰ বাতি নবালোক দুটি। উদ্বোধিত যত দৈবী মানৱৰ অভ্ৰান্ত ভাগ্যৰ ময়েই বাট দেখুৱাওঁ। ময়েই মহাসতী ময়েই পুণ্যৱতী, ধ্ৰুৱ তাৰকা সম জ্বলন্ত জ্যোতি। ধন্যবাদ।